কংগ্রেস আর এআইডিএফের মিত্রতার বিরুদ্ধে? কংগ্রেস তো এতিয়া মরুভূমি সদৃশ, মরুভূমি সদৃশ, মরুভূমিত যদি পানি না পায় এনেকে কথাবিলাক কই থাকিব পারিব? লাভে কোনায় রাইজে বুঝি উঠিছে। লুৰিণজ্যোতি গগৈয়ে কালি এটা মন্তব্য কৰিছে যে অসম গণ পৰিষদ হেজাল ৰাজনীতিৰ প্ৰতিনিধিৰে ভৰি আছে, হেজাল ৰাজনীতি কৰিছে। জন্মলগ্নৰ ইতিহাসটোৱে সম্পূৰ্ণ সুকীয়া। অসম গণ পৰিষদ জন্ম লাভ কৰিছিল 860 জন শ্বহীদৰ কেঁচাতেজৰ বিনিময়ত, আৰু এওঁলোকৰ জন্ম হৈছে কংগ্ৰেছ আৰু এআইডিএফৰ উৰসত। আৰু সকলোৱে কথাখিনি দেখি আছে, আছুৱে কি কৰিছে এইটো দেখি আছে। মইতো সেইকাৰণে কৈছোঁ, আছু সম্পৰ্কতো কৈছোঁ যে তেওঁলোকৰ প্ৰতিবাদী কণ্ঠ, অৰাজনৈতিক চৰিত্ৰ এতিয়া মাটি দুই গজ তলত, সেইবিলাক মৃত্যু হৈছে, মানে কফিনত শেষ গজালটো এইবাৰ মাৰি দিছে। গতিকে আচলতে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া বা আছুৰ যিসকল বিষয়ববী আছে, জাতীয় সংগঠনটোক একেবাৰে কফিনত শেষ গজাল মাৰি দিছে। এইবাৰ শেষ গজাল মাটি মাৰি মাটি 3 ফুটমান তলত এতিয়া পুতি পেলাইছে। গতিকে তেওঁলোকে আৰু মাত মাতিব নোৱাৰে, মাত মাতিব নোৱাৰে, আৰু মাত মাতিলেও কোনেও নুশুনে নহয়। এতিয়া আছোৱে কোনোবাই কিবা ক'লে শুনিব নি, আমি কিয় শুনিম? আগতে শুনিছিলোঁ শংকৰ সংঘৰ যেতিয়া অধিৱেশন পাতিছিলে, শংকৰ সংঘ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সম্পৰ্কত ইমানকৈ বেয়াকৈ কোৱাৰ পিছতো আমি জাতীয় সংগঠন বুলি পেলাই আমি মনে মনে আছোঁ। এতিয়াতো জাতীয় সংগঠন নহয় নহয়, এইটো এটা ৰাজনৈতিক দলৰ ছাত্ৰ সংগঠন। গতিকে আৰু যিমান ক'বলগীয়া আছে তেনেকুৱা কৰি থাকিলেতো আৰু এতিয়া আৰম্ভণিয়ে তো সকলোৱে ক'ব, আৰু এটাও চিট নোপোৱাৰ পিছত আছোৰ অৱস্থাটো কি হ'ব আপোনালোকে ভাবকচোন। শূন্য হ'ব নেকি, শূন্য হ'ব নেকি যিখন ৰাইজৰ দল এ জে পি, তেওঁলোকৰ শূন্য হ'ব নেকি আসন, তেওঁলোকে নিৰ্বাচনত তেওঁলোকে ফলাফল কি হ'ব? যিমান ঠাইলৈ গৈছোঁ দেখিছোঁ তেনেকুৱা দেখা যায়।